বিহালীৰ ঐতিহ্যমণ্ডিত শ্ৰীমন্ত শংকৰদেৱৰ পদৰেনু মিজোৰিত শ্ৰীশ্ৰী গাংমৌ থানত কবিতাৰ পৃথিৱীৰ উদ্যোগত বিহালী লেখিকা সমাৰোহ সমিতি আৰু সেউজ বন্য কাব্য গোষ্ঠীৰ সহযোগত ফাগুনৰ ফটোগ্ৰাফত কথা কবিতা গীত আৰু অনুভৱৰ মেহফিল শীৰ্ষক অনুষ্ঠান সম্পন্ন মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে তিনিচুকাৰ কাব্যগুৰু অজিত দত্তই অনুষ্ঠানৰ আধৰি কবিতাৰ পৃথিৱীৰ সম্পাদক খগেন মটক আৰু সভাপতি প্ৰকাশ কায়ই নিশ্চয় ধন্যবাদ আজি আমি যি কবিতা অনুষ্ঠান ইয়াত অনুষ্ঠিত কৰিলোঁ ঐতিহ্যমণ্ডিত হিমন্ত শংকৰদেৱে গুৰুজনাই সাত বছৰ ছমাকাল থাকি যি নিজৰ হাতেৰে এই গাংমুথান ভাগ গঢ় দি গ'ল সেই প্ৰাংঘণত আজি আমি কবিতা অনুষ্ঠান পাতি নিজকে ধন্য মানিছোঁ আজি আমাৰ কবিতা অনুষ্ঠানলৈ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে আমাৰ বিশেষকৈ আমাৰ কাব্যগুৰু অজিত দত্ত ডাঙৰীয়া আমাৰ মাজত সঞ্চালক হিচাপে তেখেত আছে লগতে আমাৰ বিশ্বনাথ চাৰিআলি তেজপুৰ আৰু গহপুৰৰ পৰা যিসকল কবি আহিলে কবিসকলে যথেষ্ট গুৰুত্বপূৰ্ণ কবিতা কবিতাৰ লগতে গীত মাতে অনুষ্ঠানভাগ জীপাল কৰি তুলিছে গতিকে আমি যিসকল পাঠকে বা যিসকলে আমাৰ আজি অনুষ্ঠানভাগক সহযোগিতা কৰিলে প্ৰত্যেকে আমি আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু লগতে আমি এটা কথা ক'ব বিচাৰিম যে ভৱিষ্যৎ প্ৰজন্মই আজি অনুষ্ঠানৰ পৰা যথেষ্ট শিকিছে বুলি আমি ক'ব পাৰোঁ আৰম্ভণিতে স্থানীয় কণ্ঠশিল্পী পবিত্ৰ ভূঞাৰ বৰগীত পৰিৱেশন ইয়াৰ পিছতে সভাপতি প্ৰকাশ কায়ছৰ অনুৰোধ মৰ্মে সঞ্চালকৰ আসন অংশগ্ৰহণ কৰিছে কাব্যগুৰু অজিত দত্তই এই অনুষ্ঠানতে বিশিষ্ট কবি তথা জনতা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ ঘন বৰুৱাই প্ৰথম কবিতা পাঠ কৰে অনুষ্ঠানত শোণিতপুৰ বিশ্বনাথ বিহালী গহপুৰ লখিমপুৰ জিলাৰ প্ৰায় অৰ্ধ শতাধিক কবিয়ে অংশগ্ৰহণ কৰে কবিতা পৃথিৱীৰ সদস্য কৰণ শইকীয়া আৰু থান পৰিচালনা সমিতিৰ সম্পাদক পৱন শইকীয়া অজিত শইকীয়া কোষেশ্বৰ দাস আদিয়ে পূৰ্ণ সহযোগিতা আগবঢ়ায় অনুষ্ঠানৰ মাজত গীত নৃত্য পৰিৱেশনে সভাখন বৃদ্ধি কৰে আজিৰ অনুভৱ খুবেই ভাল আৰু প্ৰাক মুহূৰ্তত আপোনালোকৰ চেনেলৰ প্ৰতিগৰাকী দৰ্শক শ্ৰোতাৰ আপোনালোকৰ বিষয়বীয়া তথা আপোনালোকৰ উদ্যোক্তাসকলৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছে কিয়নো আপোনাৰ বাবে এনেদৰে আমাৰ এই সাক্ষাৎকাৰ ল'ব বিচাৰিছে আৰু আজি কবিতাৰ কৃষি হালী লেখিকা সমাজ আৰু সেইজ বন্যা কাৰ্যসূচীৰ উদ্যোগত যি এই আপোনালোকৰ চিৰ পৰিচিত্ৰ আৰু ঐতিহ্যপূৰ্ণ ডাঙৰ থানাত এই ফাগুনৰ ফটোগ্ৰাফত কথা কবিতা গীত অনুভৱৰ যি মহিল হৈছে সেই মহিলত অসমৰ বিভিন্ন জেগাৰ কবি গীতিকাৰ নৃত্য প্ৰতিৰক্ষী আহি পেলাই আজি এই অনুষ্ঠানটো উপভোগ কৰিছে অংশগ্ৰহণ কৰিছে আৰু এই যি কথা কবিতা গীত অনুভৱৰ যি মহফিল সেই মহিল আজি খুব সুন্দৰভাৱে এটা অনুষ্ঠানে আমাৰ কাৰণে সৌভাগ্য কথা কিয় কোনো ইয়াৰ এক চিৰ পৰিচিত গাওঁ থানৰ মানে প্ৰাংগণ হয় এই প্ৰাংগণত এই কবিতাৰ যি মহফিল হৈছে সেই মহফিল অতি উল্লেখনীয় আদৰণীয় আৰু মই তিনিচুকীয়াৰ পৰা আহি আহি পেলাই ইয়াত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰিবলগীয়া হৈছে